Debolal Garlosar netritwot Dima Hasar byapok bonbongho. Debolalor potniu namise prakritik sompod lunthon. Uchcho nyayalay Debolalor biruthe dakhil PIL. Prakriti ramyabhumi Dima Hasar bhoyongkor gotit cholise bonbongho ar prakritik sompod lunthon karjo. Dima Hasar mukhya karjobahi sodossyo Debolal Garlosar netritwote cholise ei lunthon. Dima Hasar, Elunthonor Birute, Guwahati Uccho Nyayalayot, Rajohua Swartho Jorito Abedon Dakhil Korise, Tini Goraki Hosheton Loke. Rajib Langthasa, Himen Kemprai, Aru Rones Langthasa Namor, Tinijon Loke, Debolalor Birute, Bohu Bhoyongkor Obhijog Tuli Korise Abedon. Obhijogor Toitho Aru Prakriti Dhongkhor Khotiyan Dekhi Gurutto Hohokare, Abedon Grohon Korise Uccho Nyayalayot. Noir Hill Ahoron, Aru Paharor Hill Khononot Korise, Sorkari Mullo Adayor Ajob Kando. Kionukori, সাধারণ ক্রেতায় প্রতি কিউবিক মিটার দিব লাগে 350 টাকা বন বিখয়া আৰু সিএমৰ আত্মীয় দিব লাগে 200 টাকা যিটো সরকারি মূল্য মাত্র হিলতে নহয় বালি কাঠ কয়লা আদি বিভিন্ন ক্ষেত্রত এনে নাভূত নাস্ত্রুত কাণ্ড অব্যাহত আছে ডিমা হাসাও পার্বত্য জেলা স্বায়ত্ত শাসিত পৰিষদত এইদৰে সৰা মূল্যত ৰাজহ আদায়ৰ ওপৰিও সারিখন টোলগেটৰ পৰা সংগ্ৰহ কৰে অবৈধ কৰ এই সমগ্র অবৈধ কামৰ ক্ষেত্ৰত জড়িত কেএনটি নামৰ প্ৰতিষ্ঠানটো এই প্ৰতিষ্ঠানটো হৈছে পৰিষদৰ সিএম অৰ্থাৎ দেৱলাল গাৰ্লোছাৰ পত্নী আনকি পৰিষদৰ নাগৰিকৰ বাবে আবণ্টিত এছওপিডি ফাণ্ডৰ ব্যাপক আত্মহাতৰ অভিযোগ পিআইএলত আনহাতে সিএমৰ বিৰুদ্ধে হাজাৰ হাজাৰ বিঘা ভূমি বেদখলৰ অভিযোগ জিলাখনৰ সিমেন্ট কোম্পানীৰ বাবে প্ৰয়োজনীয় খনিজ সামগ্ৰী যোগানৰ নামত কেএনটি প্ৰতিষ্ঠানটোৱে সিন্ডিকেট চলোৱাৰ অভিযোগ তুলিছে আবেদনত পূজা বন্ধৰ পিছত গুছৰটোৰ পৰৱৰ্তী শুনানি ধাৰ্য কৰিছে আদালতে কে শুনানিত এলুনথনৰ বিৰুদ্ধে কি ৰায় দিব সেয়া সকলোৱে দৃষ্টি ৰাখিছে বিৰিঞ্চ কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড